নমস্কাৰ আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আপোনালোকৰ প্ৰিয় চেনেল ইলেক্ট্ৰিচিয়ান নলেজ নামৰ এই চেনেলটোলৈ আজি এই চেনেলৰ ভিডিঅ'টোৰ বিষয়বস্তু বা টপিকটো হৈছে যে এটা ডোৰবেল আপোনালোকে দেখিছে এইটো এটা ডোৰবেল এই ডোৰবেলটো এটা মাষ্টাৰ সুইচৰ সহায়ত কি ধৰণে কানেকশ্যন কৰা হয় আজি আমি শিকিম মাষ্টাৰ সুইচ মানে এইটো এটা ওৱান ৱে সুইচ এই ওৱান ৱে সুইচটোৱে গোটেই ইয়াৰ সাৰ্কিটটো যেটো ডোৰবেলৰ সাৰ্কিট হয় সেই সাৰ্কিটটো কন্ট্ৰোল কৰিব এইটো বেল পুশ সুইচ এই পুশ সুইচ বটন সুইচটোৰ সহায়ত বা বেল পুশ সুইচটোৰ সহায়ত আমাৰ যেটো ডোৰবেল হয় সেই ডোৰবেলটো কানেকশ্যন কৰা হয় এতিয়া আমি ইয়াৰ সাৰ্কিট ডায়াগ্ৰামটো শিকি লওঁ তাৰ পিছত প্ৰ্যাকটিক্যালি আমি গোটেই কানেকশ্যনটো কৰি চাম ভিডিঅ'টো স্কিপ নকৰাকে ভাল ধৰণে চাব তেতিয়া গোটেই কথাখিনি ভালকে বুজি পাব এইটো হল সাৰ্কিট ডায়াগ্ৰাম মই টপিকটো লিখি ৰাখিছো ডোৰবেল কানেকশ্যন ইন মাষ্টাৰ সুইচ বা ডোৰবেল উইথ মাষ্টাৰ সুইচ কানেকশ্যন এইটো এটা ডোৰবেল এইটো এটা মাষ্টাৰ সুইচ যেটো ওৱান ৱে সুইচ আমি ব্যৱহাৰ কৰিম আৰু এইটো বেল পুশ বা পুশ বটম সুইচ এতিয়া আপোনালোকে ৰঙা যত দেখিছে সেইটা ফেজ আৰু কোলাটো নিউট্ৰেল এই ৰঙাটো ফেজ লাইনটো আহি সুইচৰ সদায় তলৰ পইণ্টটো যেটো ওৱান ৱে সুইচ এই ওৱান ৱে সুইচটোত আপোনালোকে দেখিছে এই ওৱান ৱে সুইচটোৰ তলৰ পইণ্টটোত মেইন ফেজডাল আহি লাগিছেহি আৰু ওপৰৰ পইণ্টৰ পৰা যেটো বেল পুশ সুইচৰ দুটা পইণ্ট আছে এইটো দেখিছে আপোনালোকে বেল পুশ সুইচ ইয়াৰ তলৰ পইণ্টটোত মেইন ফেজডাল লাগিছেহি আকৌ ওপৰটো পৰা ডোৰবেললৈ ডোৰবেলৰ দুটা পইণ্ট থাকে এটা পইণ্টলৈ ফেজ লাইনটো গৈছে সুইচত আমি নিউট্ৰেল লগোৱা নাই এই দুটা সুইচ আৰু নিউট্ৰেলত আমি এক্সট্ৰাকে গৈ বেলটোত আমি ডোৰবেলটোত আমি নিউট্ৰেলটো লগাইছো এটো আমি এটা প্ৰ্যাকটিক্যালি কৰি চাও তেতিয়া ভালদৰে আপোনালোকে কথাটো বুজি পাব আহক এতিয়া আমি প্ৰ্যাকটিক্যালটো কৰি চাও প্ৰ্যাকটিক্যালৰ কাৰণে মই এটো লৈছো এটা ডোৰবেল এটো ডোৰবেলৰ বেল পুশ সুইচ আৰু এটো এটা ওৱান ৱে যেটো মাষ্টাৰ সুইচ এই মাষ্টাৰ সুইচটো আমি কি কাৰণে লগাব লাগে ধৰক আপোনালোকে ঘৰত পা অলপ দিন বাহিৰলৈ গৈছে ঘৰত মানুহ নাথাকে তেনেকুৱা অৱস্থাত আপোনাৰ ডোৰবেলটো যাতে কোনেও আহি দি থাকিব নোৱাৰে ডোৰবেলটো বজাব নোৱাৰে সেই কাৰণে আপোনালোকে ঘৰৰ ভিতৰত যদি এটা মাষ্টাৰ সুইচ লগাই ৰাখে সেই সুইচটো অফ কৰি থলে আপোনালোকে কেতিয়াও কানেকশ্যন ডোৰবেলৰ কানেকশ্যনটো নাপায় ঘৰত যদি কিছুমান কেতিয়াবা সৰু সৰু ল'ৰা ছোৱালী থাকে তেওঁলোকেও ডোৰবেলটো ধুনীয়া এটা মাত দিয়াৰ কাৰণে শুনি ভাল পায় তেওঁলোকেও বজাই থাকে তেওঁলোকৰ পৰাও সেইটো ডোৰবেলটো বন্ধ কৰি ৰাখিব আপোনালোকে পাৰিব তেনেকুৱা ধৰণত এই মাষ্টাৰ সুইচ এটা ডোৰবেলৰ সহায়ত কানেকশ্যন কৰা হয় এটো মই কানেকশ্যনটো কৰি ৰাখিছো কি ধৰণে কৈছো এবাৰ দেখুৱাই দিছো তাৰ পৰা চেক কৰি চাম কানেকশ্যনটো শুদ্ধ হৈছে নে নাই এটো হল এটা মাষ্টাৰ সুইচ যেটো আমাৰ প্ৰথমতে লাগিব সাৰ্কিট ডায়াগ্ৰামত দেখুৱাৰ দৰে এটো এটা ওৱান ৱে সুইচ এই সুইচটোৰ তলৰ পইণ্টত আপোনালোকে চাব পাৰে মেইন সাপ্লাইটো আহি জোপা সাপ্লাইটো লৈছো তাত মেইন ফেজটো আহি লাগিছেহি আৰু ইয়াৰ ওপৰৰ পইণ্টটোৰ পৰা এটো ওপৰৰ পইণ্ট এই ওপৰৰ পইণ্টটোৰ পৰা এই বেল পুশৰ তলৰ পইণ্টটোলৈ এটো আপোনালোকে দেখিছে তলৰ পইণ্ট এই তলৰ পইণ্টটোত মেইন ফেজটো আহি লাগিছেহি আকৌ ইয়াৰ ওপৰৰ পইণ্টটোৰ পৰা সাৰ্কিট ডায়াগ্ৰামত দেখুৱাৰ দৰে যেটো আমাৰ কলিং বেলত দুটা পইণ্ট আছে সেই দুটা পইণ্টৰ এটা পইণ্টত এটো মই কানেকশ্যন কৰিছো কানেকশ্যন কৰিব ইনসুলেশন টেপ মাৰিছো আপোনালোকে সদায় ইনসুলেশন টেপ মাৰিব টেপ মাৰিলে বস্তুটো কেতিয়াও খোলা অৱস্থাত নেকেট অৱস্থাত আপোনালোকে ওপেন ভাবে নাৰাখিব আৰু এটো এক্সট্ৰাকে গৈ নিউট্ৰেলটো আন এটা পইণ্টত কলিং বেলৰ কানেকশ্যন হৈছে যি ধৰণে আমি সাৰ্কিট ডায়াগ্ৰামত দেখুৱাইছো এটা কানেকশ্যনটো আমি সাপ্লাইটো দি চাও শুদ্ধ হৈছে নে নাই এটা মই ইয়াত সাপ্লাই দিছো দিয়াৰ পিছত এই সুইচটো দিয়া আছে দিয়াৰ পিছত এটো দিছো এটো দেখিছে আপোনালোকে কলিং বেলটো বা ডোৰবেলটো বাজিছে এটো এটা বাজিছে দেখিছে যদি মই এই সুইচটো অফ কৰি দিও অফ কৰি দিলে এই ডোৰবেলটো সব এই ডোৰবেলটো কেতিয়াও নাবাজে এই ডোৰবেলটো নাবাজে আকৌ যদি আপোনালোকে দি দিয়ে তেতিয়া এই ডোৰবেলটো ধুনীয়াকে বাজিব এনে ধৰণে এই মাষ্টাৰ সুইচটোৱে এই ডোৰবেলটো আমাৰ এটা সাৰ্কিটত কন্ট্ৰোল কৰি থাকে আশা কৰো এতিয়া বুজি পালে যে ডোৰবেল এটাৰ কানেকশ্যন কেনেকৈ মাষ্টাৰ সুইচৰ সহায়ত কৰা হয় আপোনালোকে নিশ্চয় এতিয়া বুজি পালে যে ডোৰবেল এটা কি ধৰণে মাষ্টাৰ সুইচৰ সহায়ত কানেকশ্যন কৰা হয় এনেকুৱা ধৰণৰ কানেকশ্যন আপোনালোকে ঘৰতে অতি সহজে নিজে কৰি ল'ব পাৰে কোনো অভিজ্ঞ ইলেক্ট্ৰিচিয়ান মাতি আনি নকৰালেও হ'ব
তেতিয়াহ'লে এনেকুৱা ধৰণৰ ইলেক্ট্ৰিকৰ ভিডিঅ' পাই থাকিবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব, ওচৰতে থকা বেল আইকনটো দবাই নটিফিকেশ্যনটো অন কৰি থ'ব যাতে আহিবলগীয়া সকলো ভিডিঅ' অতি সহজে পাব পাৰে। আৰু যদি এই ভিডিঅ'টো ভাল লাগিল এটা লাইক কৰিব, বন্ধু বান্ধৱ আত্মীয়ৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। ধন্যবাদ।